তীব্র গরমে পশ্চিমবঙ্গৰ দৰে দহিছে ঝাড়খণ্ডকো অথচ পূব পশ্চিম গরমতো নিয়মীয়া বিদ্যুৎ সেৱা লাভ কৰা নাই আবাসীয়ে গ্ৰাম্যাঞ্চলৰ কথাটো বাদে চহৰাঞ্চলতো ঘণ্টাৰ পাছত ঘণ্টা বন্ধ হৈ আছে বিদ্যুৎ যোগান এনেকৈ সঘনাই হোৱা লোডশ্বেডিঙৰ বাবে ক্ষুব্ধ হৈ পৰিছে ক্ৰিকেটাৰ মহেন্দ্ৰ সিং ধোনীৰ পত্নীও সাক্ষী ধোনীৰ প্ৰশ্ন আমি বিদ্যুৎ ৰাহি কৰিবলৈ চেষ্টা কৰিছোঁ তেন্তে ইমান লোডশ্বেডিং কিয় সোমবাৰে এক টুইটযোগে সাক্ষী ধোনীয়ে নিজৰ ক্ষোভ প্ৰকাশ কৰিলে এনেদৰে তেওঁৰ প্ৰশ্ন ঝাৰখণ্ডৰ কৰ্তা হিচাপে মই জানিব পাৰিছোঁ ইমান বছৰ ধৰি ঝাৰখণ্ডৰ কিয় ইমান বিদ্যুৎৰ সংকট আমি যিমান পাৰোঁ সিমান বিদ্যুৎ সঞ্চয় কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ তথাপি ইমান সমস্যা কিয় ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনীৰ পত্নীয়ে টুইটাৰত ইমান সক্ৰিয় নহয় আজিৰ পৰা এবছৰ পূৰ্বে এটা টুইট কৰিছিল সাক্ষী ধোনীয়ে কিন্তু শেহতীয়াকৈ ঝাৰখণ্ডৰ বিদ্যুৎ সংকটে বিৰক্ত কৰি তুলিছে ধোনীৰ পত্নীক স্বাভাৱিকতেই অতিষ্ঠ হৈ পৰিছে তেওঁ কাৰো নাম উল্লেখ কৰি নকৰাকৈ টুইট কৰা এই বিশেষ বক্তব্যটোৱে সমগ্ৰ ঝাৰখণ্ডতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে মন কৰিবলগীয়া যে এই মুহূৰ্তৰ গ্ৰীষ্মৰ প্ৰবাহত দহিছে ঝাৰখণ্ড ৰাজ্যখনৰ বেছিভাগ অঞ্চলৰ তাপমাত্ৰা দিনৰ ভাগত 40 ডিগ্ৰী চেলচিয়াছৰ ওপৰত থকা বুলি আমালৈ খবৰ আহিছে